ফাঁকি বাজে তোলা পড়ব যেটা মোক ফাঁকি দিবলে মাতিব তেতিয়া কই দিম মই আর এতিয়াতো আর আজি তো ফাঁকি দিবলে মতা নাই যার কারণে মই আহিছো আহি কিনে মূল যেগুলা কি অর্ডার দিছো নাই দিয়া বা ফাঁকিরে হব পারে সেগুলা সব না আহিছিল আর অলরেডি এতিয়া আহিনি চাইছো চাই কিনে এতিয়া জানিব পারিছো যে সেগুলা কেসর মানে তদন্ত চলি আছে আর আমার আনন্দ হেরি আনন্দ সারক মানে রিপোর্ট করেছে আর তারপর অর্ডার খিনি আনি আনন্দ সারক শক্তিপতি আগত হব যে হেরি আপনার এই 12 তারিখে মানে হি রিপোর্ট কল করার কথা আছে ইয়াত আহিব আহি কিনে গোটেই হেরিবিলাক স্বাগত করে তার কি পাইছে সব সাবমিট করব সারে আহি কিনে তারপিছতে মোক মাতিব হবলা ছোৱালীজনীতো স্কুল যাব পৰা নাই আজি প্ৰেৰণা কৰিয়ে স্কুলত যাব পৰা নাই বিদ্যালয়খন দেখা নাই আৰু তাৰ কাৰণে মই বহুত মানে কষ্ট পাই আছোঁ যেনে ছোৱালীজনীৰ লাইফটোও বৰ্বাদ হৈছে আজি আশ্বাস দিছেনে আপোনালোকক আশ্বাস দিছে আজি বি ছাৰে আজি কৈছে যে আমি আনন্দ ছাৰক কোৱা হৈছে আৰু ইয়াৰ পৰা অলৰেডি কাগজ পঠালে আপোনাক ছুটিৰ ব্যৱস্থা কৰি দিয়া হ'ব আৰু আপুনি নিশ্চয় ঘৰত যাব পাৰিব মইতো ঘৰত যাব পৰা নাই এতিয়া হোটেল এখনতে আছোঁ মই এই লখিমপুৰত আমাৰ ছাত্ৰ সংস্থাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সিহঁতেই লৈ দিয়া আছে আৰু ছোৱালীজনীক লৈ সিহঁতেই মোক চোৱা মেলা কৰি তাত মানে নিৰাপত্তা দি ৰাখি আছে ফোন আহিছে নেকি ফোন আহিছে নেকি ফোন ফোনটো বুলি নহয় আমাৰ ঘৰত ডাইৰেক্টলি বাবুকে দিছে মোক মাৰি কিনে একেবাৰে মাৰি কিনে সিহঁতে গ'লে মোক ফোন আহিছে ফাঁকি বাজে তোলা পৰিব যেতিয়া মোক ফাঁকি দিবলৈ মাতিব তেতিয়া কৈ দিম মই আর এতিয়াতো আর আজি তো ফাঁকি দিবলৈ মতা নাই যার কারণে মই আহিছো আহি কিনে মূল যেগুলা কি অর্ডার দিছো নাই দিয়া বা ফাঁকিরে হব পারে সেগুলা সব না আহিছিল আর অলরেডি এতিয়া আহিনি চাইছো চাই কিনে এতিয়া জানিব পারিছো যে সেগুলা কেসর মানে তদন্ত চলি আছে আর আমার আনন্দ হেরি আনন্দ সারক মানে রিপোর্ট করেছে আর তারপর অর্ডার খিনি আনি আনন্দ সারক শক্তিপতি আগত হব যে হেরি আপোনাৰ এইটো 12 তাৰিখে মানে হি ৰিপোৰ্ট কল কৰাৰ কথা আছে ইয়াত আহিব আহি কিনে গোটেই হেৰিবিলাক স্বাগত কৰি তাত কি পাইছে সব সাবমিট কৰিব ছাৰে আহি কিনে তাৰপিছতে মোক মাতিব হ'বলা ছোৱালীজনীতো স্কুল যাব পৰা নাই আজি প্ৰেৰণা কৰিয়ে স্কুলত যাব পৰা নাই বিদ্যালয়খন দেখা নাই আৰু তাৰ কাৰণে মই বহুত মানে কষ্ট পাই আছোঁ যেনে ছোৱালীজনীৰ লাইফটোও বৰ্বাদ হৈছে আজি আশ্বাস দিছেনে আপোনালোকক আজি ছাৰে আজি কৈছে যে আমি আনন্দ ছাৰক কোৱা হৈছে আৰু ইয়াৰ পৰা অলৰেডি কাগজ পঠালে আপোনাক ছুটিৰ ব্যৱস্থা কৰি দিয়া হ'ব আৰু আপুনি নিশ্চয় ঘৰত যাব পাৰিব আৰু মইতো ঘৰত যাব পৰা নাই এতিয়া হোটেল এখনতে আছোঁ মই এই লখিমপুৰত আমাৰ ছাত্ৰ সংস্থাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সিহঁতেই লৈ দিয়া আছে আৰু ছোৱালীজনীক লৈ সিহঁতেই মোক চোৱা মেলা কৰি তাত মানে নিৰাপত্তা দি ৰাখি আছে ফোন আহিছে নেকি ফোন আহিছে নেকি ফোন ফোনটো বুলি নহয় আমাৰ ঘৰত ডাইৰেক্টলি বাবুকে দিছে মোক মাৰি কিনে একেবাৰে মাৰি কিনে সিহঁতে গ'লে মোক ফোন আহিছে।